হৰি কৃষ্ণ ফাগুন মাহৰ শুক্লপক্ষত সমাগত হয় এক বিশেষ তিথি যাৰ নাম হৈছে আমলখি একাদশী আমলখি অৰ্থাৎ আমলখি এই একাদশীত ভগৱান শ্ৰীবিষ্ণুৰ প্ৰিয় আমলখি বৃক্ষৰ বিশেষ ৰূপে পূজা অৰ্চনা কৰা হয় কিন্তু কি কাৰণে কৰা হয় আমলখি বৃক্ষৰ পূজা অৰ্চনা আহক আজি আমি এই বিশেষ আমলকি শ্রবণ করে ইয়ার সমিধান লাভ করার প্রয়াস এই মহিমামণ্ডিত কথা উল্লেখ আছে ব্রহ্মাণ্ড পুরাণত এ সময়ত এই পৃথিবীর রজা যুধিষ্ঠির মহারাজে পরম ভগবান শ্রীকৃষ্ণক জিজ্ঞাসা করিলে। হে মধুসূদন ফাগুন মাহৰ শুক্লপক্ষত কি একাদশী সমাগত হয় আৰু এই ব্ৰত কিদৰে পালন কৰা হয় তেতিয়া ইয়াৰ উত্তৰত পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণই ক'লে হে ধৰ্মন্দন প্ৰাচীন কালত এই একেটা প্ৰশ্নকে ৰজা মান্ধাই তেওঁৰ গুৰু বশিষ্ঠক জিজ্ঞাসা কৰিছিল তেওঁ যি উত্তৰ দিছিল সেই তাকে মই পুনৰ উচ্চাৰণ কৰিছোঁ ধ্যান পূৰ্বক শুনিব ঋষি বশিষ্ঠই ক'লে ফাগুণ মাহৰ শুক্লপক্ষত সমাগত হোৱা একাদশীক আমলখি একাদশী বুলি কোৱা হয় যি ব্যক্তিয়ে এই ব্ৰত পালন কৰে তেওঁ জীৱনৰ অন্তত বৈকুণ্ঠ অথবা বিষ্ণুলোকৰ প্ৰাপ্তি কৰে যেতিয়া এই সৃষ্টিৰ ৰচনা হৈ আছিল সেই সময়ত গর্ভদক্ষাই ভগবান শ্রী বিষ্ণুর পড়া এক তেজস্বী বিন্দু প্রকট হল সেই বিন্দু পৃথিবীতে পরিল আর তার অতি সুন্দর বৃক্ষর উৎপত্তি হল যেতিয়া সকলে এই বৃক্ষ দেখা পালে তোলক আশ্চর্য হল আর ঠিক সেই সময়তে এক আকাশবাণী হল এয়া হৈছে ভগৱান শ্ৰী বিষ্ণুৰ অত্যন্ত প্ৰিয় আমলখি বৃক্ষ যি ব্যক্তিয়ে আজিৰ দিনটোত অৰ্থাৎ এই বৃক্ষৰ উৎপত্তিৰ দিনা এই বৃক্ষৰ পূজা কৰে তেওঁৰ আধ্যাত্মিক জগতৰ প্ৰাপ্তি হয় এইদৰে বশিষ্ঠ ঋষিয়ে আমলখি বৃক্ষৰ মহাত্মা দৰ্শোৱাৰ পিছত এটা পৌৰাণিক কথা ক'বলৈ আৰম্ভ কৰিলে প্ৰাচীন কালত বিদিশা নামৰ এখন ৰাজ্য আছিল তাৰ ৰজা আছিল চন্দ্ৰবংশী ৰজা পাৰ্শ্ববিন্দু তেওঁৰ অন্য এটা নাম চিত্ৰৰথো আছিল তেওঁৰ ৰাজ্যত সকলো প্ৰজা উত্তম বিচাৰৰ শ্ৰেষ্ঠ চৰিত্ৰযুক্ত তথা সাত্বিক সম্পত্তিৰে সমৃদ্ধ আছিল এই ৰাজ্যত সমস্ত মনুষ্য সত্বগুণী তথা আস্তিক আছিল ৰজাৰ চিত্ৰৰথ স্বয়ং অত্যন্ত শক্তিশালী বিনম্ৰ সমৃদ্ধ তথা বৈদিক জ্ঞানত অতি নিপুণ আছিল তেওঁ আছিল ভগৱান শিৱৰ উপাসক আৰু এটা মাহত সমাগত হোৱা দুয়োটা একাদশী অতি শ্ৰদ্ধা সহকাৰে পালন কৰিছিল এইদৰে অনেক বছৰ পৰ্যন্ত ৰজা আৰু তেওঁৰ প্ৰজাসকলে সু সম্পন্ন জীৱন ব্যতীত কৰিছিল এবাৰ ফাগুন মাহৰ শুক্লপক্ষত সমাগত হোৱা আমলখি একাদশী আহিল ইয়াৰ মহান গুণবোৰৰ কথা জানি ৰজা চিত্ৰৰথে সম্পূৰ্ণ ৰাজ্যতে এই কথা ঘোষণা কৰোৱাই দিলে যে সকলো প্ৰজাগনে গম্ভীৰ সহকাৰে এই পবিত্ৰ একাদশী ব্ৰতৰ পালন কৰিব লাগিব আৰু যেতিয়া একাদশীৰ দিনটো সমাগত হ'ল তেতিয়া ৰজাই নদীত স্নান কৰি নিজৰ প্ৰজাগনৰ সৈতে সেই নিৰ্দিষ্ট মন্দিৰলৈ গ'ল য'ত এজোপা সুন্দৰ আমলখি গছ আছিল সৰ্বপ্ৰথমে ৰজা তথা অন্য অগ্ৰণীয় সন্তসকলে এই বৃক্ষৰ পূজা অৰ্চনা কৰিলে তাত জল সোণ হীৰা মুকুতা সুগন্ধিত ধূপ চাকি তথা অন্যান্য নৈপদ্য অৰ্পণ কৰি ভগৱান শ্ৰীহৰিক প্ৰাৰ্থনা জনালে তাৰপিছত সকলো প্ৰজাগনেও সেই বৃক্ষৰ পূজা অৰ্চনা কৰিলে আৰু সেই সম্পূৰ্ণ ৰাতি ৰজা তথা প্ৰজাই সেই বৃক্ষজোপাৰ কাষত জাগৰণ কৰি থাকিল আৰু তেওঁলোকে জাগৰণৰ সময়ত ভগৱান শ্ৰীকৃষ্ণৰ দিব্য কথাৰ শ্ৰৱণ কৰিলে আৰু ভগৱানৰ পবিত্ৰ নামৰ জপ কৰিলে আৰু এতিয়া সেই সম্পূৰ্ণ সময়ৰ মাজতে সেই স্থানলৈ এজন চিকাৰীও আহিল এই চিকাৰীজন অত্যন্ত ক্ৰূৰ তথা পশু হত্যাৰ দৰে অনেক নিন্দনীয় কাৰ্যত লিপ্ত হৈ থকা ব্যক্তি আছিল সম্পূৰ্ণ দিনটোৰ ভাগৰৰ বাবে ভোকে পিয়াহে এজোপা গছৰ তলত সি বহি পৰিল আৰু গোটেই ৰাতি ৰজা তথা প্ৰজাগনে কৰা বিধি বিধানসমূহ চাই থাকিল আৰু হৰি কথাও শ্ৰৱণ কৰি থাকিল যেতিয়া সূৰ্যোদয় হ'ল তেতিয়া ৰজা আৰু প্ৰজাই নিজৰ একাদশী ব্ৰতৰ পালন কৰিলে আৰু নিজৰ ৰাজ্যলৈ ঘূৰি গ'ল চিকাৰীজনো নিজৰ জুপুৰিটোলৈ ঘূৰি আহিল সময়ৰ চক্ৰ ঘূৰি থাকিল আৰু অন্তত এদিন সেই চিকাৰীজনৰ জীৱনৰ অন্তিম সময় সমাগত হ'ল আৰু এতিয়া চাওক পৰমেশ্বৰ ভগৱানৰ পৌৰম কৰণাৰ আৰু এক নিদৰ্শন সেই চিকাৰীজনে আজীৱনটো অনেক পাপ কৰ্ম কৰিছিল আৰু কেৱল এবাৰ সি আমলগী একাদশীৰ দিনা সেয়াও কিন্তু অজানিতে ভোগবিয়াহত থাকি উপবাস কৰিছিল আৰু জাগৰণ কৰি হৰিৰ কথাৰ শ্ৰৱণো কৰিলে বছ ইয়াৰে ফল তেওঁ এয়া পালে যে সমস্ত পাপ কৰ্ম তেওঁৰ নষ্ট হৈ পৰিল আৰু পৰৱৰ্তী জনমত তেওঁ কেৱল মনুষ্য জীৱনেই নহয় বৰঞ্চ এখন সমৃদ্ধ ৰাজ্যৰ ৰজাও হ'ল এই জনমত তেওঁ জয়ন্তী নামৰ এখন ৰাজ্যৰ ৰজা বিদুৰথৰ পুত্ৰ বশুৰথৰ ৰূপত জন্মগ্ৰহণ কৰিলে নিজ পিতৃৰ মৃত্যুৰ পাছত বশুৰথ ৰজা হ'ল আৰু তেওঁ সম্পূৰ্ণ ৰাজ্যত সুখপূৰ্বক শাসন কৰিলে ৰজা বসুৰথ অত্যন্ত শক্তিশালী বুদ্ধিমান আৰু ভগৱান শ্ৰীহৰীৰ পৰম ভক্ত আছিল তেওঁ ৰাজ্যৰ শাসনৰ ক্ষেত্ৰত যথেষ্ট নিপুণ আছিল আৰু ইয়াৰ লগতে সদায় ভগৱান শ্ৰীহৰীৰ প্ৰেমময় ভক্তি সেৱাত ঋণ হৈ আছিল আৰু এদিনাখন সেই ৰজা বসুৰথ কেনেবাকৈ জংঘলৰ মাজত পথভ্ৰস্ত হৈ পৰিল এনেইতো তেওঁ নিজৰ মন্ত্ৰীসকলৰ সৈতে গৈছিল কিন্তু কোনো কাৰণবশতঃ তেওঁ এওঁলোকৰ পৰা আঁতৰি গ'ল আৰু ৰাস্তা পাহৰি যোৱাত অন্য কোনো দিশলৈ গুচি গ'ল এতিয়া সন্ধ্যা হ'বলৈ ধৰিলে ৰজাৰ ভোক পিয়াহ আৰু অত্যন্ত ভাগৰ লাগি আহিল সেইবাবে তেওঁ এজোপা বৃক্ষৰ তলত বিশ্ৰাম কৰিবৰ নিমিত্তে বাগৰ মাৰিলে আৰু তেওঁৰ টোপনি ধৰাৰ লগে লগে সেই ক্ষণতে তেওঁৰ কিছুমান আদিবাসী শত্ৰু আহি সেইখিনি পালেহি আৰু এই সুযোগতে ৰজাক হত্যা কৰাৰ যোজনা বনাবলৈ ধৰিলে আৰু তাৰপিছত সিহঁতে এটাৰ পিছত আনটোৱে ৰজাৰ ওপৰত অস্ত্ৰেৰে প্ৰহাৰ কৰা আৰম্ভ কৰিলে কিন্তু আশ্চৰ্যৰ কথা এয়া হৈ পৰিল যে তেওঁলোকৰ এটাৰো অস্ত্ৰই ৰজাক আনকি স্পৰ্শও কৰিব নোৱাৰিলে এই কথা দেখা পাই সিহঁত অত্যন্ত বিমূৰত পৰিল সেই আদিবাসী শত্ৰুসকলে অন্য কিবা পৰিকল্পনা কৰিছিলহে মাথো যে সেই সময়তে ৰজাৰ শৰীৰৰ পৰা এগৰাকী অতি তেজস্বী স্ত্ৰী প্ৰকট হ'ল সেই স্ত্ৰী আছিল অত্যন্ত সুন্দৰী আৰু ইয়াৰ লগতে তেওঁ অতি ক্ৰোধিতও হৈ আছিল তেওঁ সেই সময়তে নিজৰ প্ৰজ্বলিত চক্ৰৰ দ্বাৰা সেই সকলো আদিবাসীৰ সংসাৰ কৰি পেলালে আৰু তৎক্ষণাত সেই ঠাইৰ পৰা অদৃশ্যও হৈ পৰিল সেই সময়তে ৰজাৰ চকু খোল খালে তেওঁ দেখা পালে যে তাত তেওঁৰ আদিবাসী শত্ৰু মৃত হৈ মাটিত পৰি আছে ৰজাই ভাবিবলৈ ধৰিলে যে আচলতে কোনে তেওঁৰ ৰক্ষা কৰিলে আৰু ঠিক সেই তেতিয়াই এক আকাশবাণী হ'ল নিঃসন্দেহে তোমাৰ ৰক্ষা তেওঁৱেই কৰিছে যিজনে নিজৰ শৰণাগত হোৱা প্ৰত্যেকজনেৰে ৰক্ষা কৰে এই কথা শুনি ৰজাই বুজি পালে যে পৰম ভগৱান শ্ৰীবিষ্ণুৱেই তেওঁৰ সহায় কৰিলে আৰু এই কথা জানিব পাৰি তেওঁ ভক্তিভাৱেৰে অভিভূত হৈ পৰিল আর অন্তত এই কথা সমাপন করে বশিষ্ঠমনিয়ে রজা মান্ধতাক কলে যে হে রাজন যি ব্যক্তি এই অত্যন্ত পবিত্র আমলকি একাদশী পালন করে তেওঁ নিঃসন্দেহে পরম ভগবান শ্রী বিষ্ণুর পরম লোক প্রাপ্তি করে আর এইদরে পরম ভগবান শ্রীকৃষ্ণও আমলকি একাদশীর সহ সংলগ্ন মহারাজ যুধিষ্ঠিরর জিজ্ঞাসা সন্তুষ্ট করিলে তেন্তে আহক ফাগুন মাহৰ এই অত্যন্ত পবিত্ৰ আমদকী একাদশীৰ সম্পূৰ্ণ ভক্তিভাৱেৰে পালন কৰোঁ আৰু কৃষ্ণ ভাৱনামৃতৰ আমাৰ যাত্ৰাত অগ্ৰসৰ হওঁ ধন্যবাদ হৰে কৃষ্ণ